নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক আজি এটা গুড নিউজ দিব ওলাইছোঁ সেই গুড নিউজটোৱে হৈছে যে আছাম ছামাৰ ভেকেচন ফ্ৰম মে' ওৱান টু থাৰ্টি ওৱান ফ'ৰ অল গভমেণ্ট স্কুল মানে ইয়াতে কৈছে যে অসম গভাৰ্মেণ্টৰ যিমান স্কুল আছে সেই স্কুলবিলাক গম বন্ধ ষ্টাৰ্ট হ'ব এক মে'ৰ পৰা থাৰ্টি ওৱান মে' বৰ্তমান মে' মাহ চলি আছে আৰু থাৰ্টি ওৱানলৈ মানে আমাৰ ছামাৰ ভেকেচন শেষ হ'ব বিগত বৰ্ষত আমাৰ ছামাৰ ভেকেচন হৈছিল জুলাই মাহত আৰু স্কুল ষ্টাৰ্ট হয় আগষ্ট মাহত কিন্তু এইবাৰ ক'ভিড নাইণ্টিনৰ বাবে এইবিলাক সাল সলনি কৰা হৈছে লগতে মই হায়াৰ ছেকেণ্ডেৰীৰ ছাত্ৰ ছাত্ৰীবিলাককো ক'ব বিচাৰোঁ যে এইবাৰ তেওঁলোকৰ একজাম ক'ভিড নাইণ্টিনৰ বাবে মধ্য জুনত হ'ব পাৰে ইয়াতে চাওক ইয়াতে উল্লেখ আছে যে হিমন্ত বিশ্ব শৰ্মা ডিক্লেয়াৰ্ড মে' ওৱান টু থাৰ্টি ওৱান এজ ছামাৰ ভেকেচন ইন স্কুল এক্ৰছ দ্য ষ্টেট নৰ্মেলি চামাৰ ভেকেচন ইউজ টু বি গিভেন ইন জুলাই ইয়াতে কৈছে যে আগতে যিহেতু ছামাৰ ভেকেচন জুলাই মাহত হয় কিন্তু এইবাৰ জুলাই সলনি এক মে'ৰ পৰা থাৰ্টি ওৱান মে' কৰা হৈছে কাৰণ ক'ভিড নাইণ্টিনৰ বাবে এইবিলাক কৰিব লগা হৈছে লগতে ডক্টৰ শৰ্মা অলছ' ট'ল্ড ডেট ছেভা এণ্ড দ্য আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন উইল ডিক্লেয়াৰ দ্যা ৰিজাল্ট ফৰ ক্লাছ টেন এণ্ড এইচ এছ এক্সামিনেশ্যন অন মিড জুন বহুতে ভাবি আছে কি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ এক্সাম নহয় কিন্তু এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ এক্সামটো জুনৰ মধ্য জুনত মানে মিড জুন মানে জুনৰ পোন্ধৰ বা ষোল্ল তাৰিখমানত হ'ব পাৰে গতিকে কোনেও নাভাবিব যে এইচ এছ ফাৰ্ষ্ট ইয়েৰ এক্সাম নহয় কিন্তু হ'ব ইয়াতে হিমন্ত বিশ্ব শৰ্মা বৰ্তমান সেইটো জাৰি কৰিছে আজি ঘোষণা কৰি দিছে লগতে সংবাদমেলতো কথাখিনি প্ৰকাশ কৰিছে লগতে মই ছাত্ৰ ছাত্ৰীসকলক জনাব বিচাৰোঁ যে তোমালোকে যদি ক্লাছ নাইন টেনৰ মেথামেটিক্সৰ পৰা ধৰি বিভিন্ন ধৰণৰ ছাবজেক্টবিলাকো চলিউচন পাব বিচাৰা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা তেতিয়াহে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন সহজতে পাই যাব যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকণটো দবাই দিব ধন্যবাদ থাকিল